এটা গুরুত্বপূর্ণ খবর আহি পৰিছে গুৱাহাটী মহানগৰীত এনকাউন্টাৰেও ৰুধিব পৰা নাই এতিয়া সেইন সুৰৰ অটপালি মহানগৰীত পুৱাই দুটা কৈ সেইন সুৰৰ ঘটনা সংঘটিত হৈছে পুনৰ সিলনি সুৰে থপিয়ালে মহিলাৰ ডিঙিৰ সেইন আৰু ভৰলু মুখত এগৰাকী মহিলাৰ পৰা থপিয়াই নিয়ে সেইনডাল ভৰলু লগতে ৰিহাপাৰিটো অনুৰূপ ঘটনা সংঘটিত হৈছে আৰু বিলপাৰ ৰোডত বয়োজ্যেষ্ঠ এগৰাকী মহিলাৰ ডিঙিৰ সেইন টানি লৈ গৈছে সুৰে থপিয়াই নিছে সুৰে আৰু ঘটনা সন্দৰ্ভত রুজু করা হয়েছে এটা গোচর ভুক্তভোগী যখন লোক আছে তেওঁলোক আরক্ষীর কাজ চাপিছে সেইন সুরর সংসূত্র পোৱা নাই এতিয়া গুৱাহাটী আরক্ষী শেহতীয়াক কালি নিশার ভাগত এনকাউন্টারও করা হয়েছে এটা সিলনি সুরক আরক্ষী গুলি করবলে বাধ্য হয়েছিল ভরিত গুলি লাগিছে আর বর্তমান জি এম সি এইচত আছে আর তার মাজতেই কিন্তু গুৱাহাটী মহানগরীত আজি পুয়ার ভাগতে দুটাক ঘটনা সংঘটিত হয়েছে আর সেইন সুরীরে ঘটনা সংঘটিত হয়েছে আর এই যে সেইন সুরর অটপালি চলি আছে যুবতী লগতে বিভিন্ন যুবক আসলে জড়িত হয়ে আছে তেওঁলোকক কিন্তু সম্পূর্ণরূপে রুধিবলে মহানগর আরক্ষী ব্যর্থ হয়েছে মহানগরীর সিলনি সুরে এবার পুনের থপিয়াই নিছে মহিলার ডিঙির সেইন এটা ঘটনা সংঘটিত হয়েছে ভরলু মুখত আর আনটো ঘটনা সংঘটিত হয়েছে রিহাবাড়ীত রিহাবাড়ির এগারী বয়োজ্যেষ্ঠ মহিলার ডিঙির সেইন টানি লৈ গৈছে সিলনি সুরে পুনৰবাৰ জনাইছো আপোনালোকক গুৱাহাটী মহানগৰীত প্ৰায়ে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে দুদিন পূৰ্বে এগৰাকী যুৱতীক আৰক্ষীয়ে ধৰিবলৈ সক্ষম হৈছিল সেই যুৱতীগৰাকীয়ে স্কুটিত আহি সেইন চুৰিৰ দৰে ঘটনা সংঘটিত কৰে কাৰোবাৰ মোবাইল কাঢ়ি লৈ যায় কাৰোবাৰ সেইন টানি লৈ যায় আৰু শেহতীয়াকৈ কালি নিশাৰ ভাগত যি ঘটনা সংঘটিত হ'ল য'ত স্বামী স্ত্ৰী দুয়োগৰাকীয়ে সেইন চুৰিৰ সৈতে জড়িত হৈ আছিল আৰু আৰক্ষীয়ে চি চি টিভিৰ সকলোবোৰ দৃশ্য দেখি দুয়োকে আটক কৰিছে আৰু নিশা পলাবলৈ ধৰোঁতেই আৰক্ষীয়ে এনকাউণ্টাৰো কৰিলে সেই যুৱকজনক আৰু আনফালে আজি পুৱাৰ ভাগত দুটাকৈ অনুৰূপ ঘটনাই সংঘটিত হ'ল গুৱাহাটী মহানগৰীত পুনৰ সেইন চুৰিৰ ঘটনা সংঘটিত হৈছে মহিলাসকলৰ ডিঙিত যি সেইন আচলতে থাকে সেই সেইনক টার্গেট কৰি লোৱা হয় আৰু একাংশ লোকে বাইকত আহি বা তেওঁলোকে বিভিন্ন বাহনেৰে আহি সেই মহিলাৰ পৰা সেইন টানি লৈ যায় গতিকে পুনৰবাৰ দুটা ঘটনা সংঘটিত হৈছে বিলপাৰ ৰোডত বয়োজ্যেষ্ঠ মহিলাৰ ডিঙিৰ সেইন আজি থপিয়াই লৈ যোৱা হৈছে আৰু কেৱল সেইন চুৰিয়ে নহয় বিভিন্ন প্ৰান্তত মোবাইল চুৰি কৰা হয় আৰু বিভিন্ন ধৰণৰ ঘটনা এতিয়া প্ৰায় সংঘটিত হৈছে কিন্তু আৰক্ষী সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে।